এইটোতো গম পোৱা নাই, মোৰ দোকানতে আছিলো, জুই যেতিয়া জ্বলিছে তাৰপাছতহে আহিছো মই আহিলে। কিন্তু বহুত টকাৰ নষ্ট হৈছে, মোৰ গুদামে আছিলে দুই তিনিটা আৰু বাকী ঘৰত আছিলে, বাকীটো ভাৰতীয়াৰতো সম্পূৰ্ণই গ'ল, যি আছে চব জ্বলি গ'ল চাফা। আপোনাৰ মানে বহুতখিনি, মোৰতো গুদাম আছিলে, পকী ঘৰ এনে তলটো পকী, ওপৰটো বাঁহৰ আছিলে খালি, সম্পূৰ্ণ জ্বলি গুদামত কিবা আছিলে, কিন্তু কাঁহ পিতলৰ বস্তু আছিলে। ঘটন বাজান হয়েছে নি এটা তো গম নাপাও, মানুহ মানুহ নাই ইয়াত, কত আছিলে ঘরন মানুহ মেসেজ আছিলে মই ও তার উপর মানুহ নাই, মানুহ নাছিলে সব নামে কামে গৈছে। এইটো তো গম পোৱা নাই, মোৰ দোকানতে আছিলো, জুই যেতিয়া জ্বলিছে তাৰপাছতহে আহিছো মই আহিলে। কি কি নষ্ট হৈছে? কিন্তু বহুত টকাৰ নষ্ট হৈছে, মোৰ গুদামে আছিলে দুই তিনিটা আৰু বাকী ঘৰত আছিলে, বাকীটো ভাৰতীয়াৰতো সম্পূৰ্ণই গ'ল, যি আছে চব জ্বলি গ'ল চাফা। আপোনাৰ মানে বহুতখিনি, মোৰতো গুদাম আছিলে, পকী ঘৰ এনে তলটো পকী, ওপৰটো বাঁহৰ আছিলে খালি, সম্পূৰ্ণ জ্বলি গুদামত কিবা আছিলে, কিন্তু কাঁহ পিতলৰ বস্তু আছিলে।